গুড ইভিনিং ফ্রেন্ডস, আর মোর ইউটিউব চ্যানেলের অন্য একটা ভিডিওলে আপনাদের সকলকে পুনরবার স্বাগত জানাইছো। আপনাদের একটা সচা কথা কোকসুন, মোক থাম্বনেইলখনত দেখি কেনকা লাগিছে বারো? ইনেই কিমান বয়স হওয়া নিচিনা লাগিছে বারো? আপনাদের ইনেই গেস করক, মই ভিডিওটোৰ শেষলৈ কম বারো মোৰ ইনেই এজটো কিমান হৈছে। মানে আজি যেটো মোৰ জন্মদিন হৈছে, সেই জন্মদিন মতে আজি কিমান বছৰ মোৰ কমপ্লিট হল আৰু কিমান বছৰত মানে ভৰি দিছো সকলোখিনি কম ভিডিওটোৰ শেষলৈ। কিন্তু আপোনালোকে আপোনালোকৰ ফালৰ পৰা কমেন্ট কৰি কওক যে মোৰ বৰ্তমান বয়স কিমান হৈছে। দেৱালী শেষ হোৱা কিন্তু কেইবাদিনো হল, কিন্তু লাইটৰ কাম শেষ হোৱা নাই। মাইনাই মানে কেইবাদিনো কলে মোক যে লাইটখিনি এৰুৱাই পেলাওক এৰুৱাই পেলাওক। মই কিন্তু মানে এলাহতে এৰুৱা নাছিলো, কিন্তু আজিহে অলপ মানে লাইটখিনি এৰুৱালো আৰু দুই এডাল লাগি আছে আৰু সেইকেইডাল থাকক বোলো পিছত এৰাই দিম। আৰু এতিয়া এইখিনি আৰু নৰিয়া মেলি ভালকৈ থৈছো একদম, যাতে মানে অহা বছৰলৈ ইউজ কৰিব পাৰি। আকৌ কিনি থকাতকৈ বাৰে বাৰে পইচা খৰচ কৰি থকাতকৈ মিছা মিছি ভাল হৈ থাকিলে হ'ল আৰু। আজিৰ এই ভিডিঅ'টো মানে মোৰ জন্মদিন বিশেষ বুলিয়ে বনাইছো, যাতে আপোনালোকেও মোক আশীৰ্বাদ কৰিব পাৰে, মৰম ভালপোৱা দিব পাৰে। আৰু এইফালে মাইনাই বহুত মানে মোৰ কাৰণে এটা স্পেচিয়েল বাৰ্থডে বুলিয়ে কিবা এটা বনাই আছে। আপোনালোকে মাইনাৰ ভিডিঅ'ত পাব অতি সোনকালে, মই এতিয়া নেদেখাওঁ কাৰণ সেইটো কাৰণ স্পেচিয়েল ন, সেইকাৰণে মাইনাৰ ভিডিঅ'তে পাব। আৰু লটাৰী টিকেট যে লৈছিলোঁ আপোনালোকক কম বুলিতো ভাবিছিলোঁ, ৰিজাল্ট কি হ'ল গম পাইছে আৰু কি হৈছে। আনকালৰ দৰে মানে আজিও মানে সেই খেলৰ দিনা একো নেপালোঁ আৰু, এনেই গ'ল টকা 400 হয়নে? আৰু ভিডিঅ'টো কৰি আছো মানে বাৰ্থডেৰ আগদিনা, বৰ্তমানৰ যিখিনি এতিয়া দেখি আছে আপোনালোকে বাৰ্থডে উৰুকা চেলিব্ৰেচন মানে নকৰোঁ বুলি ভাবিছিলো দেই, তাৰপিছতে মনটোৱে আকৌ নামানে নহয় বোলো অকণ বেলেগকে কৰি দিওঁচোন মানে ভাল হব বুলি মই গম পাইছো আৰু। সেইটো বস্তু যিটো মই এতিয়া কৰিব গৈ আছো মানে বনাই আছো আৰু, নিজে বনাইছো, নিজৰ হাত দুখনেৰে বনোৱা বস্তুটো আটাইতকৈ স্পেচিয়েল হয় আৰু, হয়নে? আনে বনাই থোৱাটো অনাতকে মানে, হয়নে নহয় বাৰ্থডে বয়? নহয় যদি হয় বুলি কব, ভাত পানী নহয় বাৰু, এটা বিশেষ বস্তু বনাই আছে বিশেষ মানে স্পেচিয়েল বুলি কয় যে স্পেচিয়েল কিবা এটা বনাই আছে, দেখিব মাইনাৰ ভিডিঅ'ত আপোনালোকে। তাৰপৰা ভিডিঅ'ত আৰু কি কি দেখাব পাৰোঁ দেখাই গৈ থাকিম আৰু, চাই থাকিব আপোনালোকে। আপোনালোককতো দেখালোৱে মাইনা এটা স্পেচিয়েল কামত বিজি হৈ আছে, সেইকাৰণে আলু পিঁয়াজ যি যি লাগে মানে, কিন্তু ভাতটো খাব লাগিবই ন, ভাতটো মেইন, সেইকাৰণে মই এইখিনি কৰি দিছোঁ। আৰু আপোনালোকে গম পায়ে মোৰ শাহুমা ৰুমত আছেহি, মানে শাহুমা বুলি কওঁতে ইটো ভিডিঅ'ত মই যিটো ভিডিঅ' আগৰটোত দিছিলোঁ তাত মানে শাহুমা বুলি কওঁতে বহুতে কৈছে কেইজনমানে যে শাহুমা বুলি ক'লে বেয়া লাগে। হয় ঠিকে কৈছে, বেয়া লাগিব পাৰে শুনিবলৈ, কিন্তু মই পৰিচয় এইটো শাহুমাটো এটা পৰিচয় হয় তাৰমানে। মই যদি মা বুলি কওঁ এতিয়া নতুন মোৰ ভিডিঅ' নতুনকৈ চোৱা এজনে মানে পটকৈ বুজি নাপাব ন মা বুলি ক'লে এতিয়া কোন মা হয়, সেইকাৰণে মই শাহুমা বুলিয়েই ভিডিঅ'টোত কৈছোঁ। কিন্তু তেখেতক মাতোঁতে মই মা বুলিয়েই মাতোঁ বাৰু, শাহুমা বুলি নামাতোঁ, কাৰণ এইটো শাহুমাটো এটা নাম এটা পৰিচয় মানে, শাহুমা কোন হয় শাহুমা হয়। কাৰণ মই যদি ক'ৰবাত ফুৰিবলৈ যাওঁ, ধৰি লওক মাইনা মই আৰু শাহুমা ক'ৰবাত ফুৰিবলৈ গৈছোঁ ধৰি লওক মানে, তেতিয়া যদি নতুন কোনোবা এজনে যদি মোক সোধে কোন কোন আহিছে বুলি ক'লে, লগত মই যদি চিনাকি কৰি দিওঁ তেতিয়া মইতো শাহুমা বুলিয়ে ক'ব লাগিব, তেতিয়াহে একেবাৰতে বুজি পাব। সেইটোৱে কথা আচলতে, ভিডিঅ'টোৰ কাৰণেহে মই কৈ দিছোঁ মা মায়ে হয়, শাহুমা মাথো এটা পৰিচয় হয় দেই। আৰু মানে যিসকলে মোক কথাটো কৈছিলে মই তেখেতলোকক কিন্তু অলপো বেয়া পোৱা নাই কোৱাৰ বাবে, মই কথাটো মানে ক্লিয়াৰহে কৰি দিছোঁ যে ভিডিঅ'টোত মই মাক চিনাকিহে কৰি দিছোঁ আচলতে শাহুমা বুলি, অন্য একো নাই। ঠিক আছে, এতিয়াতো চিনাকি হৈ গ'ল, তেনেহ'লে ভিডিঅ'টোত মা বুলিয়ে ক'ম, বেয়া নাপাব মোকো। মইও মানে ভিডিঅ'টো চোৱাৰ পিছত মোৰো বেয়া লাগিছিলে বাৰু, বেছিকৈ কৈ পালোঁ নেকি বাৰু শাহুমা বুলি, একো নাই, মা মায়ে হয়, শাহুমা এটা পৰিচয়। জন্মদিনৰ আগদিনা মানে ৰাতি কি বনি আছে সেইটো চাই ল'ব আপোনালোকে, মানে বিলাহী আলু ভাজি আছে, মাছ ফ্ৰাই কৰি আছে,
এফালে এইকেইডোখৰ হৈ গ'ল আৰু এইকেইডোখৰ যিকেইডোখৰ দেখিছে মাছ এয়া হ'ল একেবাৰে লোকেল বাহু মাছ আৰু অৱশেষত বৰ ধুনীয়াকৈ মাইনাই মাছৰ জোলকণ বনাই থৈছে মানে বৰ ঠেং ঠেঙীয়া কৰা নাই কাৰণ দাইল আছে যে সেইকাৰণে বৰ ধুনীয়াকৈ অলপ অলপ মাছৰ সৈতে মানে বিলাহী চিলাহী আলু চালু লাগি আছে আৰু এনেকৈ এনেকৈ বৰ মজা লাগিব দেই খাই খোৱাৰহে কথা আৰু মা ভাত বাৰীলৈ আহক আহক বাৰীত হৈছে গৰম গৰমকৈ খাব লাগে এতিয়া আমি আটায়ে বহিছোঁ আৰু ভাত খাবলৈ ৰাতি সাজ ধুনীয়াকৈ বনাইছে দেই আজি মাছৰ জোল কালাৰটো বৰ ধুনীয়া হৈছে মাছৰ জোল বুলি নহয় আজি গ্ৰেভি টাইপ বনাইছে বিয়া ষ্টাইলত বনাইছে দেই আজি মা আৰম্ভ কৰি দিয়ক ভোক লাগিছে চাগে মাছ টেষ্ট কৰক লোকেল বাহু মজা লাগিছে ন ঠিক আছে আমিও খাই লওঁ তেন্তে দেই আকৌ ভাত পানী খাই বৈ লগ পাম আকৌ আৰু মোক কাইলৈ সোনকালে নুঠাবা দেই মই দেৰিলৈকে আহিম বুলি ভাবিছো বাৰ্থডে বয় মৰ্ণিং ৱাক কৰিব কাইলৈ মোৰ বাৰ্থডে বয় মৰ্ণিং ৱাক কৰি সবকে শ্বেয়াৰ কৰা আজি মোৰ বাৰ্থডে খোৱা বোৱা নো কিয় ন মাত খাই ভাত পানী খাই আজৰি হৈ ললো আৰু আজৰি হৈ এতিয়া প্ৰায় 12 বাজিব হবই আৰু আৰু 12 বজাৰ লগে লগে 7 নৱেম্বৰ 2022 হৈ যাব আৰু 7 নৱেম্বৰ 2022 হৈ যোৱাৰ লগে লগে মোৰো জন্মদিন আহি যাব আৰু সকলোৱে উইচ কৰিব আৰু জন্মদিন বুলি ক'লে সৰুতে এটা বহুত বেলেগ এটা হেঁপাহ আছিল মানে জন্মদিন পাতিব ঘৰত কেক কাটিম বা লগৰ ল'ৰা ছোৱালীবিলাক আহিব মানে ল'ৰা ছোৱালীবিলাকৰ মাজত মই মেইন হ'ম মানে মই কেক কাটিম চবকে দিম মেলিম সেনেকুৱা এটা ফূৰ্তি এটা বেলেগ লাগিছিলে আগতে আৰু কিন্তু এতিয়া ডাঙৰ হৈ গৈ থাকোঁতে আৰু বয়সবিলাক যেন গৈহে আছে দিনবিলাক যেন গৈহে আছে সেনেকুৱা লাগে আৰু সময়ৰ লগে লগে মানে সকলোখিনি পৰিৱৰ্তন হৈ গৈ থাকে আৰু জীৱনটোৰ মানে সৰুতেতো ভবাই নাছিলো ন জীৱনটো যে এনেকৈ গৈ থাকিব বুলি সেয়াই আৰু সময়ৰ লগত আমি আগবাঢ়িব লাগিব আৰু তেনেহলে ঘড়ী দেখি আপোনালোকে গম পালেই যে 7 নৱেম্বৰ হৈ গ'ল বাৰ্থডে উইচ নকৰা নেকি মোক হেপী বাৰ্থডে থেংক ইউ হাজবেণ্ড থেংক ইউ আৰু এইফালে মা হেপী বাৰ্থডে নকয় নেকি হেপী বাৰ্থডে থেংক ইউ সদা সুখী ৰহো সুস্বাস্থ্যৰ গৰাকী হওক সকলোৱে মৰমৰ পংকজ হৈ যাওক হয়নে আৰু সকলোৱে আশীৰ্বাদ কৰিব আপোনালোকক যাতে হাঁহিৰ খোৰাক যোগাই যাব পাৰে তেওঁ ভিডিঅ'ৰ জৰিয়তে মই হাঁহি খোৰাককে দিব বিচাৰোঁ কিন্তু কিছুমানে ভাবে কণ্টেণ্টলেছ ভিডিঅ' দিওঁ বুলি কিন্তু আচলতে কণ্টেণ্টনো কি আমি ভিডিঅ' দিয়াৰ লগতে আমাৰ জীৱনৰ কিবা কিবি মুহূৰ্তবিলাক ভাল ভাল মুহূৰ্তবিলাক এনেকে মানে মানে হাঁচি ৰাখিব বিচাৰিছো আৰু আৰু আমি ইউটিউব কৰিছো কাৰণে এতিয়া কবালে গলে ধুনীয়াকে সেই মুহূৰ্তবিলাক ধৰি ৰাখিব পাৰো আৰু নকৰা হলে হয়তো এই গলোহেঁতেন আহিলোহেঁতেন আৰু তেনেকেতো থাকি নগল তেনেকে আমাৰ মেমৰিবিলাক থাকি গৈছে আচলতে হব পাৰে কণ্টেণ্টলেছ কিন্তু প্ৰতিটো ভিডিঅতে এটা মানে হেৰি লুকাই থাকে আৰু এতিয়া সম্বন্ধবিলাক আমাৰ কেনেকৈ বজাই ৰাখিছো কি কৰিছো হয়নে নহয়
তাকে বাৰ্থডে বয় একেটাতে আছে কিন্তু এফালে নৰ্মেল মেক্সি পিন্ধি আছিলো যে বেয়া লাগে ফটোকপিটো বাৰ্থডে বুলি তুলিবই লাগিব একদম পঞ্চাশ বছৰ নে কি কৈছিল বাৰ বাজি মেলি একেবাৰে চাৰে বাৰ হলহি আৰু এতিয়াতো শোৱাৰ সময় হলহি সেইবাবে মানে ভিডিঅ'টো আৰু দীঘল কৰি নাথাকোঁ আৰু ভিডিঅ'টোৰ আৰম্ভণিতে মই আপোনালোকক কৈছিলোঁ যে মোৰ বয়সটো কিমান হ'ল আপোনালোকক জনাম আৰু সেইবাবে এতিয়া মই বয়সটো জনাব গৈ আছোঁ আপোনালোকক তেনেহ'লে মোৰ জন্ম হৈছিল 7 নৱেম্বৰটো বুলি গম পাইছেই কিমান চনটো কৈ দিছোঁ আপোনালোকক তেতিয়া আপোনালোকে একেবাৰে গম পাই যাব মোৰ বয়স আজিৰ দিনটোত কিমান হৈছে মানে কিমান কমপ্লিট হ'ল আৰু কিমানত মানে ভৰি দিলোঁ মোৰ জন্ম হৈছিলে 7 নৱেম্বৰ 1989 চনত 07/11/1989 তেনেহ'লে আপোনালোকে গম পাবই মানে সেই দিনটোৰ পৰা আজি এই দিনটোলৈকে কিমান বছৰ হৈছে সেইটোৱে মোৰ বয়স মানে ইমান ডিটেইল নক'লেও হ'ব আপোনালোকেতো জানেই কিমান হৈছে সেইকাৰণে কমেণ্টত ক'ব বাৰু কিমান পালে আপোনালোকে আৰু মোৰ বয়সটো সঁচাকৈ কিমান হোৱা নিচিনা লাগিছিলে বাৰু মানে সৰু নিচিনা লাগিছিলে নে ডাঙৰ নিচিনা লাগিছিলে তাতকৈ সেইটোও ক'ব আৰু এটা কথা আপোনালোকেতো মোক ইমান ধুনীয়া ধুনীয়াকৈ এতিয়া উইছ কৰিব আশীৰ্বাদ কৰিব সেইবাবে আপোনালোকক এই ভিডিঅ'টোতে আগতীয়াকৈ মানে বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু যদি কেতিয়াবা আপোনালোকক ভুলতে হ'লেও বেয়াকৈ যদি কৈ পাইছোঁ কেতিয়াবা আজিৰ দিনটোত মানে বিচাৰিছোঁ আৰু মাফ কৰি দিব সকলোবিলাক পাৰিলে সেয়াই আৰু ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ অতি সোনকালে আৰু এটা ভিডিঅ'ৰ সৈতে লগ পাম তেনেহ'লে আজিলৈ বাই বাই এণ্ড টেক কেয়াৰ